টাইম বিশেষ খবৰ হেডলাইনস সমগ্র রাজ্যত বানৰ তণ্ডৱ ইয়াৰ মাজতে বুঢ়া পাহাৰ আৰু গাগৰি ৰেঞ্জত উদ্ধাৰ হৈছে দুটাকৈ মৃতকৰ উল্লেখযোগ্য যে এই পৰ্যন্ত ৰাষ্ট্ৰীয় উদ্যানখনত বানত 150টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে ইয়াৰে 18টা গড় মাজত মাত্ৰ আৰু এটা দিন আৰম্ভ হ'ব ৰাম মন্দিৰৰ ভূমিপূজন সীমিত সংখ্যক লোকৰ উপস্থিতিৰে আয়োজন কৰা ভূমিপূজনৰ নিমন্ত্ৰণী পত্ৰত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰ এছ এছ প্ৰধান মোহন ভাগৱত আৰু উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দি পেটেল আৰু যোগী আদিত্যনাথৰ নাম সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ তদন্ত কৰা পাটনাৰ আৰক্ষী অধীক্ষক বিনয় তিৱাৰীক মুম্বাইত বলপূৰ্বকভাৱে কোৱাৰেণ্টাইন কৰাৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে উল্লেখযোগ্য যে সুশান্তৰ আত্মহত্যাৰ প্ৰসংগত বহু তথ্য জ্ঞাত আছিল অধীক্ষক বিনয় তিৱাৰীৰ হাতত আজিৰে পৰা ৰাজ্যত দুদিনৰ কাৰণে আন্তঃজিলা যাতায়াতৰ অনুমতি দিছে চৰকাৰে আনহাতে প্ৰতি সপ্তাহৰ সোমবাৰ আৰু মঙলবাৰে খোলা থাকিব আন্তঃজিলা যাতায়াত ইয়াৰ কাৰণে ল'ব নালাগে কোনো ধৰণৰ অনুমতি বিগত 24 ঘণ্টাত ভাৰতত কৰোণাত আক্ৰান্ত হৈছে 52,972 লোক লগতে প্ৰাণ হেৰুৱাইছে 771 জনে উল্লেখযোগ্য যে ভাৰতত কৰোণাত আক্ৰান্ত হৈছে 18,03,695 লোক মহানগৰীত লকডাউন উলংঘা কৰাৰ অপৰাধত আৰক্ষীয়ে 1 জুলাইৰ পৰা 1 আগষ্টলৈকে 4,070খন বাহন জব্দ কৰিছে ইয়াৰ ভিতৰত 3,286খন দুচকীয়া 96খন তিনিচকীয়া 677খন চাৰিচকীয়া আৰু 11খন ছয়চকীয়া বাহন আছে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বি এছ য়েডুৰাপ্পাৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰিছে টুইটাৰযোগে এই কথা সদৰি কৰি তেওঁ বৰ্তমান প্ৰায় সুস্থ আনহাতে বি এছ য়েডুৰাপ্পাৰ কন্যাৰ দেহত কোভিড পজিটিভ ধৰা পৰাৰ বিপৰীতে তেওঁৰ পুত্ৰৰ কোভিড পৰীক্ষাত নিগেটিভ ধৰা পৰে সুশান্ত সিং ৰাজপুত বায়'পলাৰ ডিছৰ্ডাৰ ভুগি আছিল মৃত্যুৰ কেইঘণ্টামান পূৰ্বে নিজৰ মানসিক স্থিতিৰ সন্দৰ্ভত গুগলত ছাৰ্চ কৰিছিল লগতে মেনেজাৰ দিশা চেলিয়নৰ নামৰ লগত নিজৰ নাম সাঙুৰ পোৱাৰ আশংকাত ভুগিছিল সুশান্ত এই তথ্য সদৰি কৰিছে মুম্বাইৰ আৰক্ষী অধীক্ষক পৰমবীৰ সিঙে জিম যোগ কেন্দ্ৰসমূহলৈ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ বিশেষ নিৰ্দেশনা 6 ফুট দূৰত্ব আৰু মাস্কৰ ব্যৱহাৰ কৰিহে জিম আৰু যোগ কেন্দ্ৰসমূহ খুলিবলৈ নিৰ্দেশ দিছে মন্ত্ৰণালয়ে আনহাতে ৰোগীয়া ব্যক্তি গৰ্ভৱতী মহিলা কম বয়সীয়া লোকক শৰীৰ চৰ্চা কৰিবলৈ বাধা প্ৰদান কৰা হৈছে অৰ্থাৎ এতিয়া উৎসৱমুখৰ পৰিৱেশ ইয়াৰ মাজতে মুছলমান আইনজীৱী ইকবাল আনচাৰীয়ে লাভ কৰে অযোধ্যাৰ ভূমিপূজনৰ প্ৰথমখন নিমন্ত্ৰণী পত্ৰ উল্লেখযোগ্য যে অযোধ্যা ভূমি বিবাদ ঘটনাৰ মোকৰ্দমাৰ লগত জড়িত আছিল ইকবাল আনচাৰী